রাজ্য সরকার কর্মচারী আর পেনশনার বাবে জানাব বিচাৰিছো বিগ ব্রেকিং নিউজ কর্মচারী সকলৰ বাবে কেবাটাও গুরুত্বপূর্ণ খবর আহিছে এবার অঙ্গনবাড়ী কর্মী সহায়িকা সকলে বৃহৎ আন্দোলনের কার্যসূচী লৈছে লগতে অন্য কেবাটাও গুরুত্বপূর্ণ খবর আহিছে যিসমূহ ৰাজ্যৰ প্রতিজন কর্মচারী আর পেনশনারে জনাটো অত্যন্ত জরুরি কি আছে সবিশেষ খবৰৰ বাবে ভিডিওটো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব জনা বিচাৰিছো প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ একেদিনাই 181,000 পেনশনারে গ্ৰহণ কৰিলে ডিজিটেল লাইফ চাৰ্টিফিকেট ইতিমধ্যে ডিজিটেল লাইফ চাৰ্টিফিকেটৰ বাবে এপ মুকলি কৰিছিল আৰু প্ৰথম দিনটোতে দেশৰ 180,000তকৈ অধিক পেনশনারে তেওঁলোকৰ ডিজিটেল লাইফ চাৰ্টিফিকেট গ্ৰহণ কৰিছে আৰু শুক্ৰবাৰে পেনশন আৰু পেনশনাৰ কল্যাণ বিভাগে তৃতীয়বাৰৰ বাবে সমগ্র দেশজুৰি ডিজিটেল জীৱন প্ৰমাণপত্ৰ অভিযান আৰম্ভ কৰিছে আৰু 30 নৱেম্বৰলৈকে এই অভিযান চলিব গতিকে ইয়াৰ ভিতৰত পেনশনাৰসকলে ডিজিটেল লাইফ চাৰ্টিফিকেট ল'ব পাৰিব ইপিনে মন্ত্ৰীৰ আশ্বাসৰ পাছতো নহ'ল মাননি বৃদ্ধি পুনৰ আন্দোলনত নামিব হাজাৰ হাজাৰ অংগনবাড়ী কৰ্মী আৰু সহায়িকা অসমৰ সংহত শিশু উন্নয়ন প্ৰকল্পত 2000 কৰ্মৰত অংগনবাড়ী কৰ্মী আৰু সহায়িকা আৰু মিনি কেন্দ্ৰৰ কৰ্মীয়ে পুনৰ আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিছে আৰু 4 নৱেম্বৰত সঞ্চালকৰ কাৰ্যালয়ৰ সন্মুখত বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ কৰিব অসমৰ সংহত শিশু উন্নয়ন প্ৰকল্পত কাম কৰা 2000 অংগনবাড়ী কৰ্মী আৰু সহায়িকা লগতে মিনি কেন্দ্ৰৰ কৰ্মীয়ে পুনৰ আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিছে কাৰণ বিগত 7 বছৰ ধৰি তেওঁলোকৰ মাননি বৃদ্ধি হোৱা নাই যাক লৈ তেওঁলোকে এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিব ইপিনে সমজিলা গঠনৰ নামত চৰকাৰৰ পদক্ষেপৰ তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে 36টা ৰাজহ চক্ৰই নহয় বিলোপ হ'ব 97টা সংহত শিশু উন্নয়ন প্ৰকল্পৰ কাৰ্যালয়ো প্ৰশাসনক জনসাধাৰণৰ ওচৰ চপাই নিয়াৰ লক্ষ্যৰে মহকুমাক বিলুপ্তি ঘটাই সমজিলা গঠন কৰা হৈছে যদিও ৰাজ্য চৰকাৰৰ এই নতুন প্ৰশাসনিক ব্যৱস্থাই চৰকাৰী কাম কাজৰ লগত ৰাইজৰ ব্যৱধান বৃদ্ধি কৰিব বুলিহে এতিয়া অভিযোগ উত্থাপন হৈছে আৰু এই আছিলে আজিৰ ভিডিঅ'টোত কৰ্মচাৰীসকলৰ এনেধৰণৰ খা খবৰৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত ধন্যবাদ।